নমস্কাৰ সকলোকে পুনৰবাৰ Axia IAS Academy লৈ স্বাগতম জনাইছো ধাৰাবাহিকতা অব্যাহত ৰাখি আজিও আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইসিসটো লৈ আহিছো চাওঁ আহক আজি আমাৰ নিউজ পেপাৰত কোনগিটা ইম্পৰ্টেন্ট আৰ্টিকলছ আছে that relevance to our APSC and UPSC examination before we launch আমি আপোনালোকক পুনৰবাৰ হোৱাৰাব বিচাৰো যে Axia IAS Academy তৰফৰ পৰা আহিবলগীয়া APSC prelims as well as mains karne foundational aro crash course provide kori thoka hoise both in the online as well as offline platform so course features kini hoyto apnaloke display dekhibole paise aro yar regarding jodi apnaloke interested hoy please amar ei contact number jogajog koribo okay so odike first article is about the how do habitual offenders law discriminate so odike habitual offenders jikhini asile offender support jikhini thole colonial law asile ei law khini kenake amar discriminative hoy aru yar upor amar dholok ei article tu ase and this is an issue aru eta eta colonial legacy hoy jitu bostu ami khosake mane shade koribole ba etu address koribole etia colonial time ot eta khub dangor kam asile ki je konuba eta community gute community tuke mane as a criminal community hisabe consider kora goisile so gotike janake colonial origins criminal tribes act 1871 এটা আপুনি নিজে ভাবি চাওক যে গোটেই কমিউনিটি টু কেনেবাকে ক্রিমিনাল হ'ব পাৰে নেকি বাও এতিয়াও নহয় ক্রিমিনাল ইন্ডিভিজুয়ালিস্টিক হ'ব হয়নে নহয় সো কিন্তু কথাটো হৈছে যে ইয়াত কলোনিয়াল টাইমত ব্ৰিটিছ সকলে ধৰি লৈছিল যে এই পাৰ্টিকুলাৰ কমিউনিটি টু গোটেইটো ক্রিমিনাল হয় সো গতিকে এনি মেম্বাৰ অফ দ্যাট কমিউনিটি ইজ বিং কনসিডাৰ্ড এজ এ ক্রিমিনাল সো গতিকে এইটো এটা কি আছিল যে মডাৰ্ন যেটো সিস্টেম আছে কাৰণ কি আমাৰ পাৰ্টিকুলাৰলি ইট violates constitutional provision of article 14 article 15 16 and 21 হয়নে না যিখিনিত কোৱা গৈছিল যে আমি ডিসক্রিমিনেট কৰিব নোৱাৰো যিকোনো মানুহক এটোটো ডিসক্রিমিনেশনই হৈছে ন সো গতিকে সোশিও ইকোনমিক ইম্প্যাক্ট কি পৰিব যে ডি নোটিফিকেশন অফ দ্য ট্রাইবস ঠিক আছে সো গতিকে এইখিনি খুব ইম্পৰ্টেন্ট হয় ডি নোটিফিকেশন অফ ট্রাইবস তেনেকে ইয়াত কি কমিটি জড়িত হৈ আছে ইয়াত কোনকিখন ষ্টেটে এতিয়াও ধৰিলক হেতু মানি আছে ষ্টেটৰ স্ট্যান্স কি আছে আমি ডিফাৰেন্ট ষ্টেটৰ বেলেগ বেলেগ ধৰণৰ আপোনালোকে তাৰ ওপৰত নিজৰ স্ট্যান্স দেখিব ঠিক আছে সো গতিকে ঠিক তেনেকে সুপ্ৰিম কোৰ্টে কি কৈছে যিখন ইম্পৰ্টেন্ট কমিশনস আছে ফৰ এক্সাম্পল ৰেনকি কমিশনস এণ্ড সাক্ষা কমিটি তো এই কমিটিখনৰ কথা আমি লিখিব লাগিব যেতিয়া মেইনছৰ আমি লিখিম ঠিক তেনেকে সুপ্ৰিম কোৰ্টৰ যিখিনি অবজাৰভেশনস আছে স্পেশালি 2024 যিটো অবজাৰভেশনস আছে এইখিনি বস্তু ইম্পৰ্টেন্ট হয় পুলিশ ৰিফৰ্ম কি লাগিব এটা পুলিশ ৰিফৰ্মৰ ভিতৰত দিয়া লিখিছে যে এলিমিনেট বায়াসনেস ঠিক তেনেকে এনশিওৰ একাউন্টেবিলিটি এইগিটা বস্তু ধৰক প্ৰকাশিং কমিটি যিগিটা ৰিকমেন্ডেশন আছে হেগিটা পা আপোনালোকে এইখিনি লিখিব পাৰে বা এনশিওৰ একাউন্টেবিলিটি এজ পাৰ দা প্ৰকাশিং কমিটি ৰিকমেন্ডেশনস এনেকে আপোনালোকে ক'ব পাৰে ঠিক আছে নেক্সট যদি আমি চাও যে এনসিআরটি লগত কোনগিটা ৰিলেভেন্স আছে হেগিটা আমি দেখুৱালো আৰু আমি কি দেখাইছো যে মানে এনসিএন টু ফিউচাৰৰ কাৰণে আমাৰ কি আছে কোনগিটা ল আছে ঠিক আছে ইন্টাৰনেশনাল ন্যাশনাল এন্ড ৰিজনাল লেভেলত আমাৰ কি কোনগিটা তেনেকুৱা ধৰণৰ ল আছে দ্যাট ৰিগাৰ্ডস টু দিস criminalization of a community ঠিক আছে সো গতিকে মাল্টি ডাইমেনশনাল এনালাইসিস এটা দিছো যাতে আপোনালোকৰ ক্ৰিটিক্যাল থিংকিং এটা হয় তাৰ ওপৰত ঠিক তেনেকৈ মডেল আনসাৰ এটা প্ৰভাইড কৰা গৈছে okay so let's move ahead ইয়াত কৈছে যে global trade disorder okay Trump's threats are destabilizing and they can also be a prod to launch much needed domestic reform so গতিকে এটো এটা কথা কৈছে যে এই যেটো মানে গ্লোবাল ডিসঅর্ডাৰটা সেট কৰা গৈছে আন্ডাৰ দা ট্ৰাম্প 2.0 এটো বস্তুৱে জেনেকে এটা ধলক থ্ৰেট আনি দিছে চ্যালেঞ্জেস আনি দিছে হেতু এটা অপৰচুনিটিও হয় ইন্ডিয়াৰ কাৰণে যে এট দিস জাংচাৰ আমি এনুকা এটা সময়তে হয়তো আমাৰ যিখিনি ডমেস্টিক ৰিফৰ্ম আছে হেখিনি ৰিফৰ্ম আমি কৰিব লাগিব কাৰণ কি যদি ডমেস্টিক ৰিফৰ্ম কিৰা কৰো ইন দা ইকোনমি বা ইন দা ট্ৰেড এণ্ড কমাৰ্চ তেতিয়া আমাৰ কি হ'ব যিখিনি ডমেস্টিক ইকোনমি আছে হেতু ৰিভাইভ হ'ব আৰু যদি ডমেস্টিক মাৰ্কেটখন ৰিভাইভ হয় তেতিয়া আমাৰ লোকৰ লগত কথাটোই নাই বুজি পাইছে না সো গতিকে এক্সপোৰ্ট এণ্ড ইম্পোৰ্ট পৰা আমি ইমানকে ডিপেন্ডেন্ট হৈ নাথাকিমি বুজি পাইছে সো গতিকে ইন্ডিয়াৰ ডমেস্টিক মাৰ্কেটখনে বহুত হেভি মাৰ্কেট হয় তো গতিকে ইয়াত কোৱা গৈছে যে কি টাৰ্মছ এণ্ড কনসেপ্ট কি ইয়াত ডিসকাস কৰা আছে হিষ্টৰিক্যাল ইভলিউশনস কিনি আমি দেখিছো মাল্টি ডাইমেনশনাল এটা এনালাইসিস আমি দিছো যে লিগ্যাল ডাইমেনশন কি আছে ইয়াত ঠিক তেনেকে সোশ্যাল ডাইমেনশন কি আছে এই ডাইমেনশনস খিনি খুব ইম্পৰ্টেন্ট হয় ইকোনমিক ডাইমেনশনস কি আছে আৰু এইখিনি আমি বেলেগকে প্ৰিপেয়াৰ কৰা নাই এইখিনি বস্তু আমাৰ যিখিনি জিএস পেপাৰছ আছে সেই পেপাৰছ খিনি পা আমি ডেৰাইভ কৰিছো পইণ্ট খিনি আৰু আমাৰ ক্লাছ বিলাকত এইটোকে আমাক শিকাই থকা গৈছে ঠিক আছে সো গতিকে ট্ৰিটিজ এণ্ড কনভেনশনস এণ্ড এগ্ৰিমেন্টস কি ৰিলেটেড হৈছে ইয়াত আৰু ইউপিএসসি প্ৰিভিয়াস ইয়াৰ পেপাৰছ খিনি আমি ডিসকাস কৰিছো
Okay, let's move ahead. The assault on the multilateralism and the international law. So, etu da Hindu raha eta article hoy aru ekhini bostu continuously ahi ase. Ami bare bare ekata kotha ke goisu je multilateralism upor eta threat ahise. Thik teneke Trump 2.0 ha ba ki ahise je deglobalization hoise. So, dike etu eta khujug hoy India jikhini dholok domestic jikhini dholok issue ase, reforms ase. Ei reforms khini ami continue koribo lage jate Indian economy tu mane self reliant হয় না সো গতিকে এইখিনি বস্তুকে আকৌ ইয়াত কোৱা গৈছে যে assault on the multilateralism and the international law সো আমি গম পাইছো যে কেনেকে ইন্টাৰনেশ্যনেল ক্ৰিমিনেল কোৰ্টৰ তাত ধৰক স্যাংটিটি আছে হেতুক ডিস্টার্ব কৰা গৈছে ঠিক তেনেকে US is withdrawing from multilateral organizations for example WHO US is withdrawing from the what Paris deal হয় না সো গতিকে এইবিলাকৰ পৰা আমি কি গম পাইছো যে কোনো ধৰণৰ তেতিয়ালে মানে একাধিক দেশৰ মাজত এটা এগ্ৰিমেন্ট আজি দিনত আহিবই নোৱাৰে মানে দেশবিলাকৰ মাজত ইমানেই ধলক ন্যাশনালিজম টু প্ৰমোট কৰা গৈছে আৰু ধলক এস জয়শংকৰ সাহাবে এটা ধুনিয়া মানে কোটেশন দিছিলে যে আই সি ট্ৰাম্প এজ এ আমেৰিকান ন্যাশনালিষ্ট তো গতিকে এইটো ক্ষেত্ৰত আমি কি হৈছে ইম্প্যাক্ট অফ মাল্টিলেটাৰালিজম বা মাল্টিলেটাৰাল ইনষ্টিটিউশনছ কিনি কথা কৈছে ইউএন কথা কোৱা গৈছে ঠিক তেনেকে আইসিসি কথা কোৱা গৈছে আমাক আজিৰ দিনত কি ধৰক তেওঁলোকে ফেস কৰিছে ঠিক WTO কথা কোৱা গৈছে ঠিক আছে সো কনসিকুৱেন্সেস অফ গ্লোবাল ইকোনমিক ষ্টেবিলিটি তো গতিকে এতিয়া গ্লোবাল ইকোনমিক ষ্টেবিলিটি তো খুব ইম্পৰ্টেন্ট হয় আৰু ইয়াৰ কি কনসিকুৱেন্সেস আছে সেইখিনি বস্তু আমি দেখুৱা গৈছে ওকে সো গতিকে ব্ৰডাৰ জিঅ'পলিটিক্যাল কনসিকুৱেন্সেস কি হ'ব যে উইকনিং অফ দা US গ্লোবাল ইনফ্লুয়েন্স এটো তো হয় আজি ধৰক চাওক যে USA আজি দিনত মানে এই যিখন ৰাছিয়া ইউক্ৰেইন ওৱাৰ আছে এই ইউক্ৰেইন ওৱাৰ আমি এটো কি দেখিলো যে কৈছে যে নাটোয়ে বা USA এতিয়া এইড নিদিয়া হৈ যাব তাক ইউক্ৰেইনক কেলে কাৰণ কি US is more concentrating in its own democratic বা domestic policies বা domestic economy development কাৰণে তেওঁলোকে বেছিকে জোৰ দিব ইউৰোপিয়ান ইউনিয়নক কি কৈছে যে you please spend more on your defense তো মানে কি যে যদি USA বা US aid পৰা আদি কৰি US defense মানে US যিখিনি হেল্প কৰে তো গোটেই হেল্পখিনি যদি নকৰা হৈ যায় their influence on the global affairs সেইখিনি কমি যাব বুজি পাইছেনে সো গতিকে এটা ইম্প্যাক্ট কৰিব ক্ৰিয়েটিং এ পাৱাৰ ভ্যাকুয়াম সো গতিকে এটা কোন পাৱাৰফুল হৈ থাকিব কোনো নহয় সো গতিকে এটা ধৰক চাইনাৰ ইমাৰ্জ হ'ব অকমানকে ৰাছিয়া ঠিক তেনেকে এটা ইণ্ডিয়া কাৰণে এটা চান্স আছে সো গতিকে এলিয়েনেটস এলাইজ উইকেনিং দ্য কালেক্টিভ সিকিউৰিটি ফ্ৰেমৱৰ্ক সো গতিকে এইখিনি বস্তু আছে ঠিক আছে সো গতিকে ৰাইজ অফ অল্টাৰনেটিভ লিডাৰশিপ তো ইয়াতে ইণ্ডিয়াৰ ৰোলটো আহি গ'ল ঠিক আছে সো গতিকে এটা যেহেতু US is withdrawing now the the field is open to occupy by this যিখিনি যোগ্য ধৰক that মানে nations আছে for example India can take that vacuum and opportunity of that lack of players and that can influence the global order so এতিয়া India হেতু সেই ৰোলটো ধৰক প্লে কৰিব পাই in some specific areas এনেকুৱা নহয় যে ইণ্ডিয়া US ৰ যিখিনি ইনফ্লুয়েন্স আছে সেইখিনি পটককে ধৰক মানে achieve কৰিব পাৰিব কিন্তু ইণ্ডিয়া স্পেসিফিক কিছুমান জায়গাটো পাইব ন for example in the South Asia for example in the southern world for example in the Indian Ocean region যেটো বস্তু আমি বিচাৰো ঠিক আছে সো আমি গোটে গ্লোবাল অৰ্ডাৰটোক আমি কন্ট্ৰোল কৰিব নিবিচাৰো কিন্তু যিখিনি জায়গাত আমাৰ ধৰক নেচাৰালি জিওগ্ৰাফিক্যালি কালচাৰালি আমাৰ যিখিনি ধৰক ইম্পৰ্টেন্স আছে এইখিনি জায়গাটো আমি বিচাৰো ন ওকে সো এইখিনি বস্তু ইম্পৰ্টেন্ট হয় ঠিক তেনেকে এটা ফিউচাৰ অফ ইন্টাৰনেশ্যনেল ল এণ্ড মাল্টিলেটাৰালিজম এটা ফিউচাৰটো কি হ'ব সো নিড ফৰ দা ৰেজিস্টেন্স এণ্ড ৰিফৰ্ম ঠিক আছে সো এইখিনি বস্তু ইম্পৰ্টেন্ট হয় যে উই নিড কনসিস্টেন্ট ৰিফৰ্ম ইন ডিফাৰেন্ট পাৰ্টস অফ দা ইন্টাৰনেশ্যনেল অৰ্গানাইজেশ্যন সো ফৰ এক্সাম্পল UNSC যেটো কথা আমি খুবকে কৈ থাকো ওকে সো ইয়াত কি ধৰক হিষ্টৰিকেল কনটেক্সট কি আছে ঠিক তেনেকে মডাৰ্ন হিষ্ট্ৰি লগত আমি লিংক কৰিবলৈ দেখুৱাইছো গ্লোবাল অৰ্ডাৰ ইণ্ডিয়াছ ৰোল ঠিক তেনেকে আমি এটা PYQ এনালাইসিস এটা দিছো আৰু লেটস মুভ ahead সো ইণ্ডিয়া US likely to sidestep WTO principles in trade pact okay সো WTO যিখিনি প্ৰিন্সিপল আছে সেইখিনি হয়তো ইণ্ডিয়া US ৰ মাজত যিখন ধৰক ট্ৰেড এগ্ৰিমেন্ট হ'বলৈ গৈ আছে এইখনো কিছুমান এক্সেপচনেল থাকিব কজ that are not falling under the WTO principles ঠিক আছে সো দুইখন দেশৰ কাৰণে এটো এটা মানে ক'বলৈ গলে এটা ফ্লেক্সিবিলিটি মেজাৰ্স হ'ব যে দুইখন দেখে ধৰক এটো বিচাৰিছে যে কেনেকে ধৰক মিনিমাম ইম্প্যাক্টত তেওঁলোকে এটা বাইলেটাৰেল ট্ৰেড এগ্ৰিমেন্টত আহিব পাৰে সো তাৰ কাৰণে যদি WTO এটা প্ৰিন্সিপলস ভায়োলেট কৰিবলগীয়া হয় তেতিয়াহলে তেওঁলোকে ধৰক আগবাঢ়ি যাব কিন্তু ইয়াতে কষ্ট হৈছে যে কিছুমান বস্তু ইয়াত আমি কি কৰিব লাগিব ব্যালেন্স আউট কৰিব লাগিব ওকে সো বাইলেটাৰেল ট্ৰেড এগ্ৰিমেন্ট কি হয় the strategic economic motives কি আছে behind this deal ওকে সো ব্ৰডাৰ ইমপ্লিকেশনস কি হ'ব পাৰে ইণ্ডিয়া এণ্ড গ্লোবাল ট্ৰেড সো এইখিনি ইম্পৰ্টেন্ট হয় ওকে নেক্সট যদি আমি চাও
they should immigrants have the same right to protest as citizen. Okay, so should immigrants have the same right to protest as citizen? So Ranjani Srinivasan legal framework to ami dekhase international law ki ase article 19 to ami gom pau je eto exclusively citizen mane enjoy kore, thik ase. So kisuman inquire rights ase jeneka article 16. So eto yat citizen he okol ki kobo enjoy koibo, not by article 15 16 19 29 eblak ami gom paisu je ebur okol amar citizen okane, baki bu sob ki ase foreigner as well as citizen okane. So security and foreign policy considerations ki ase ekhine ami saisu. Thik teneke the questions of fairness, do non citizens have the due process rights? So ekhini bostu eta debate hoy. So yat ki case joito hoy ase ekhini important hoy, potential consequences ki hobo pare ekhini ami saisu, aru NCERT bookor logot ekhini ami link kori disu. So ancient and medieval period kotha koa goise yat, aru international perspective eta ami disu, thik ase. So treaties, convention and act, committees and recommendations ami ekhini dia goise. Okay, let's move ahead. To be imbibed, not imposed. Okay, the spread of Hindi must be through consent. Etu khub eta important article la goise. So ei bostu tu ki hoise je amar jihetu democracy hoy, so democracy kunu eta bostu ki hoise imposed ami koibo no. So jikunu eta bostu ami khoday hetu bostu mane voluntarily hobo laibo, thik ase. So kunu eta bostu ami impose koibo no, by force koibo no. Tat eta hetu kai kotha goise je jodi 3 language hoy je junkhon state mane public confidence loi pelai jodi teonoke hindi to use kore, that is not a matter of concern. hetu kunu dhৰণৰ ধৰক debate নাই, কিন্তু যদি impose কৰিছে that violates the federalism, that violates the principle of democracy, হনে নহয়? so হেখিনি বস্তু আমাৰ কি হৈছে এটো balance out হয় যে কি কৰিব লাগিব আমি, ঠিক আছে. so the language has always been a key issue in India socio political and cultural landscape. আৰু ইণ্ডিয়া নিচিনা কাণ্ট্ৰিখনৰ ল্যাঙ্গুৱেজ ইস্যু হ'বই, আৰু হেকানে কি কৈছিলে যে লিঙ্গুইষ্টিক বেসিছত ষ্টেট ডিভিজনটো বহুতবাৰ জৱাহৰলাল নেহৰু বা আদি কৈ আপুনি যদি চাই 3-4খন কমিটিয়ে বহুত দিগদাৰ পাইছিলে যে লিঙ্গুইষ্টিক বেসিছত আমি যদি ষ্টেট ডিভিজন কৰোঁ নহয় তেতিয়া ইণ্ডিয়াখন ব্ৰেকডাউন হৈ যাব. সো গতিকে 56ত হলে ফাৰ্স্ট অফ অল আমাৰ আন্ধ্ৰ প্ৰদেশক এলাউ কৰিছিলে টু বি এ ষ্টেট that is solely based on the Telugu language. কিন্তু কথাটো হৈছে কি তাৰ মেইন কাৰণটো আছিল যে ইণ্ডিয়াত ইমান বেছি ল্যাঙ্গুৱেজ আছে, কাৰণ কি ইণ্ডিয়াত বেছি ল্যাঙ্গুৱেজ কিয় আছে, কাৰণ কি ইণ্ডিয়াত সোশিয়াল ডাইভাৰ্সিটি আছে, সোশিয়াল লিঙ্গুইষ্টিক কালচাৰেল ডাইভাৰ্সিটি আছে. তো গতিকে অৰুণাচল প্ৰদেশতে প্ৰায় মানে ক'বলৈ গ'লে 200টা মান ল্যাঙ্গুৱেজ চলে তাত, ঠিক আছে. কি সৌ পাহাৰবিলাক 18টা 20টা মান মানে তেনেকুৱা ট্ৰাইবছ আছে, তাৰ মাজত সাব ট্ৰাইবছ আছে. সো গতিকে লিঙ্গুইষ্টিক বেসিছটো বৰ সাংঘাতিক বস্তু হয়, ঠিক আছে. সো গতিকে এতিয়া কথাটো হৈছে কি যে কেনেকৈ ধৰি লওক আমাৰ সেইটো বস্তু আমি টেকেল কৰিম, কেনেকৈ আমাৰ ইউনিটিটোক বজাই ৰাখিম বা ডাইভাৰ্চিটিকো আমি চেলিব্ৰেট কৰি পেলাই ইউনিটিটোক আমি বজাই ৰাখিম, সেইটো বস্তু ইম্পৰ্টেণ্ট হয়. সো গতিকে এনচিয়েণ্ট মেডিয়েভেল কণ্টেক্সটো আমি চাব লাগিব, পোষ্ট ইণ্ডিপেণ্ডেন্সটো চাব লাগিব, যিটো আমি কৈছোঁ যে লিঙ্গুইষ্টিক বেসিছত ষ্টেট ডিভিজন যিটো আছে. গতিকে 1956ত ধৰি লওক ষ্টেট ৰিঅৰ্গানাইজেশ্যন এক্টখন আহিছিলে, ঠিক আছে, যিটো ওপৰত বেছ কৰি পেলাই লিঙ্গুইষ্টিক বেসিছত আমাৰ ষ্টেটবিলাক ভাগ কৰিছিল, ঠিক আছে. সো গতিকে 343 কথা আছে. Before 1956 there are a lot of commissions are there. Jawaharlal Nehru led commission asile, thik tenke JNV commission asile. So thike ei commissions bilakor jikhini recommendations asile hekhini apnaloke je site eta dekhibo je teonoke directly oppose koisil, thik ase. So etia amar notunke akou dholok etia in this 21st century under after implementation of NEP 2020 ইয়াত আমাক কি কৈছে যে 3 ল্যাঙ্গুৱেজ ফৰ্মুলা এটা দিছে. 3 ল্যাঙ্গুৱেজ ফৰ্মুলাটোত আমি কি কৈছে যে এতিয়া ডিবেটটো এটো হৈছে যে কেনেবাকে হিন্দীটো যদি দ্ৰাভিডিয়ান ষ্টেট বিলাকত যদি ইম্পোজ কৰে দে আৰ অপোজিং ইট, এস্পেশালি দা তামিলনাডু, হয়নে নহয়? সো গতিকে সোশিয়াল কালচাৰেল ডাইমেনশনছ আমি চাব লাগিব, ইকনমিক ডাইমেনশনছ আমি চাব লাগিব, ঠিক আছে. ওকে, লেটস মুভ হেড. সো গতিকে এইটো এটা খুব ইম্পৰ্টেণ্ট আৰ্টিকল হ'ল বিকজ ইট ইজ ৰিটেন বাই দ্য ফাৰ্ষ্ট লেডি অফ ইণ্ডিয়া, হয়নে নহয়? সো গতিকে ফাৰ্ষ্ট চিটিজেন অফ ইণ্ডিয়া দ্ৰৌপদী মুৰ্মু. সো গতিকে দ্ৰৌপদী মুৰ্মু দ্বাৰা লিখা এইটো দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ফৰ দ্য ৰেকৰ্ড ফৰ দোজ উইদাউট এ ভইচ. এইটো ইম্পৰ্টেণ্ট হয়. সো এইবিলাক আৰ্টিকুলৰ পৰা আমি কোট কৰিব লাগিব, ঠিক আছে. সো গতিকে ইন দ্য মেইনছ, সো দেয়াৰ আৰ নিউ অপৰচুনিটিজ এণ্ড চেলেঞ্জেছ ফৰ জাৰ্নেলিষ্ট ইনক্লুডিং এ আই. Okay, so but journalism based on the empathy and the human values will never go extinct. So it is যে journalismত empathy থাকিব লাগিব, ঠিক আছে. empathy মানে you feel like what are the other people's are feeling, ঠিক আছে. understand কৰিলে নহব, understand কৰিলে হেতু sympathy বুলি বুজাব. so you have to put yourself under the shoe of the other people who are the
sufferer. So তেতিয়া আপোনালোকক কি হ'ব এমপেথি থাকিব so গতিকে হিউম্যান ভ্যালু ওপৰত বেস কৰি পেলাই যদি আমি জাৰ্নালিজম দিও সেইটো বেছি ইম্পৰ্টেন্ট হ'ব সেইটো বেছি ভ্যালু বেসড হ'ব so গতিকে ইয়াত আন্ডাৰষ্টেণ্ডিং দা ৰোল অফ জাৰ্নালিজম ইন ইণ্ডিয়াছ হিষ্ট্ৰী যদি আমি চাওঁ তেতিয়া আপুনি দেখিব যে পাব্লিক ডিসকোৰ্স এটা জেনাৰেট কৰিব কাৰণে জাৰ্নেলখিনিয়ে সাংঘাতিক ধৰণৰ ৰোল প্লে কৰিছিলে যদি আপুনি দেখে যে প্ৰত্যেকজন ফ্ৰীডম ফাইটাৰ এগেইনষ্টে ধৰক এখন আমাৰ মেগাজিন আছে বুলি ক'লে বেয়া নহয় তো আমি হেকানে ধৰক প্ৰিলিমছত কি আছে এই যিবোৰ মেগাজিন আছে এই যিবোৰ নিউজপেপাৰ আছে এই নিউজপেপাৰ কোনে লিখিছিলে কোনে উলিয়াইছিলে এইবিলাক আহে কেলে কাৰণ কি তেওঁলোকে কি ক'ব বিচাৰিছিলে why they are publishing those newspapers because they want to generate some public public morality বা পাব্লিক এটা পাৰ্টিসিপেশন এটা বিচাৰিছিল বা তেওঁলোকক এটা ধৰক নলেজ দিব বিচাৰিছিল বা পাব্লিক এৱেৰনেছ এটো খুব ইম্পৰ্টেন্ট হয় তো গতিকে তেতিয়াহে তেওঁলোকক মোবিলাইজ কৰিব পাৰিব সো আজিৰ দিনতো হেতু আছে যে আমাৰ সোসাইটিখনত আজিৰ দিনতো কি আছে যে কিছুমান বস্তু আছে যিবোৰ বস্তু পাব্লিকে ধৰক ইমান গভীৰভাৱে চিন্তা কৰা নাই ঠিক আছে কেলে কাৰণ কি we live a very busy life so those people who are thinking about the dynamics of the society they are written in this columns newspaper hawk ba magazine hawk so তেওঁলোকে হেতু ডেলিভাৰ কৰিব বিচাৰিছে যে পাব্লিকে এটো চিন্তা কৰক সো পাব্লিক এৱেৰনেছ টু কাৰণে আৰু পাব্লিক এৱেৰনেছ টু আমি যেনেকৈ ধৰক পঢ়িছো যে গভৰ্নেন্সৰ যিকোনো এটা প্ৰবলেম হওক সবৰ কাৰণে যেনেকৈ প্লাষ্টিক ইউজ টু এটা প্লাষ্টিক ইউজ টু যে প্লাষ্টিক ইজ আ মেনেজ ফৰ দিস সোসাইটি বা দিস আৰ্থ সো হেতু বস্তু আমি কি কৰিব লাগিব যে অকল আমি ভাবিলে নহব এটো ৰিপিটেডলি যদি আমি জাৰ্নালিজমৰ থ্ৰৰি আমি যদি মানুহক এটো জনাব পাৰো তেতিয়াহলে আমাৰ কি হ'ব এটো এটা মুভমেন্ট ক্ৰিয়েট হ'ব পাব্লিক পাৰ্টিসিপেশন টু এনশ্যোৰ হ'ব তাৰ থ্ৰৰিহে এটো প্ৰবলেমটো সলভ হ'ব ঠিক আছে সো গতিকে আমি হেকানে হিষ্টৰিকেল কনটেক্সটটো আমি জানিব লাগিব যে কোনকিখন নিউজপেপাৰ কোনকিখন মেগাজিন চলাইছিলে আৰু সেইকিখন মেগাজিনে কেনেকৈ এটা পাব্লিক ডিসকোৰ্স এটা জেনাৰেট কৰিছিলে পাব্লিক এটা কনসেনসাস এটা আনিছিলে যে ব্ৰিটিছ ৰুল ইন ইণ্ডিয়া ইজ unhealthy for the common people of India and that's why we have to fight together to oust this British rule from India so গতিকে সেই বস্তুটোকে ধৰক 100 বছৰ লাগি গৈছিল জেনাৰেট কৰোঁতে হয়নে নহয় সো গতিকে যেনেকৈ ধৰক ইয়াত আমি নিউজপেপাৰ বিলাক দেখিছো যে 1780 বেংগল গেজেট আহিছিলে কেশৰী মাৰাঠা এইবিলাক যেতিয়া আমি পঢ়িম হিষ্ট্ৰি তেতিয়া আমি গম পাওঁ যে এইবিলাকৰ থ্ৰু দিয়ে নেশনালিজমটো ক্ৰিয়েট কৰা গৈছিল ঠিক আছে ওকে legal and political dimension কি কি আছে জাৰ্নালিজমৰ লিগ্যাল ফ্ৰেমৱৰ্ক খিনি আমি দেখুৱা গৈছে আৰ্টিকল 19(1)a ওপৰত বহুত ইম্পৰ্টেন্ট হয় ঠিক তেনেকৈ ইকোনমিক এণ্ড টেকনলজিক্যাল ডাইমেনশন কি কি আছে আজিৰ দিনত এটা নতুন ডাইমেনশন আহি গ'ল হেতু হৈছে যে টেকনলজিক্যাল ডাইমেনশনটো আমি চাব লাগিব আৰু লিগ্যাল ডাইমেনশনটো চাব লাগিব কাৰণ কি উই আৰ লিভিং ইন এ এৰা অফ এআই হয়নে নহয় গতিকে আৰ্টিফিচিয়েল ইন্টেলিজেন্স এণ্ড অটোমেশ্যন ইন জাৰ্নালিজম ইয়াত কি কি ধৰণৰ প্ৰবলেম আছে ঠিক তেনেকৈ ৰিউটাৰ্ছ যিটো অৰ্গেনাইজেশ্যন আছে এইটো খুব এটা ৰেপুটেড অৰ্গেনাইজেশ্যন হয় so gotike social and ethical dimensions ki আছে ইয়াত media trials so gotike হেখিনি ইম্পৰ্টেন্ট হয় okay so gotike sunita's homecoming so gotike এই নিউজটো ধৰিলক কালি আহিছিল আজি ধৰিলক এডিটৰিয়েল বা আমি অপিনিয়নত আমি দেখিবলৈ পাইছো so gotike Sunita and Barry Wilmore's return to earth marks a happy ending and a hopeful beginning ঠিক আছে so gotike ইয়াত কিহৰ কথা কোৱা গৈছে যে এটো প্ৰিলিমছ ওৰিয়েন্টেড ইম্পৰ্টেন্ট হয় GS পেপাৰ 1 2 3 4 লগত ইম্পৰ্টেন্ট হয় ঠিক তেনেকৈ কনসেপ্ট এণ্ড এক্সপ্লেনেশ্যন আমাৰ কোনকিটা আছে কিটা আমি চালো GS পেপাৰ 1 2 লগত কেনেকৈ ৰিলেভেন্ট হৈছে সৰি সো হেখিনি বস্তু আমি চাইছো ঠিক তেনেকৈ GS পেপাৰ 3 ৰিলেটেড আমি চাইছো যে জিৰো গ্ৰেভিটি এণ্ড হেলথ কি কি হয় ঠিক তেনেকৈ ফিউচাৰ স্পেচ এক্সপ্লোৰেশ্যনত এই এক্সপেৰিয়েন্সটো খুব ডাঙৰ এটা সহায় কৰিব আৰু আমি কি কৰিব লাগিব সদায় আমি বেকআপ লাগিব মানে যে আমি স্পেচলৈ গৈছো মানে ইট ইজ এ ফুল অফ আনসাৰ্টেনিটি 8 দিনৰ কাৰণে গৈ পেলাই 9 মাহৰ কাৰণে ফচিবলগীয়া হ'ল সো আপুনি ভাবক সো হাউ আনসাৰ্টেনিটি হাউ মাচ ইউ প্ৰিপেয়াৰ while you are living this earth কাৰণ কি এইটোৱে হৈছে আমাৰ কি আৰু ইয়াপা আমি কি গম পাইছো ইয়াপা আমি যদি অকমান ডেৰাইভ কৰো অকমান যদি এসএ ফালে লৈ যাওঁ তেতিয়া আমি কি গম পাইছো যে এইটোৱে আমাৰ একদম কমফৰ্ট জোন হয় সো গতিকে we have to save this earth হনে নহয় আজিৰ দিনৰ আৰ্থখন কিন্তু কি হৈবলৈ গৈ আছে ডেষ্ট্ৰয় হ'বলৈ গৈ আছে হনে নহয় সো গতিকে ষ্টিফেন হকিংৰ লাষ্টত কৈ থৈ গৈছে যে we have to search for another earth in near future so গতিকে কথাটো হৈছে যে যদি আমি হিউম্যান বিংছে নিজৰ এক্টিভিটি বিলাক যদি আমি ৰেসপন্সিবল কনজাম্পশন এণ্ড প্ৰডাকশনৰ ফালে নিনু তেতিয়ালে এই আৰ্টখন ধ্বংস হ'বলৈ গৈ আছে আৰু বাহিৰত বস্তুবিলাক কিমান ধৰিলক চ্যালেঞ্জিং হয় সেইখিনি বস্তু ইয়াত দেখুৱাবলৈ গৈছে সো তেনেকৈ আপোনালোকে ধৰিলক এটা টানিব পায় পার্সপেক্টিভ এটা গতিকে ৰাজস্থানছ কোচিং সেন্টাৰ বিল why it has been criticized okay so গতিকে
আমি গম পাইছোঁ আজিও ধৰি লওক আমি কেবিনেটৰ যিখিনি ডিচিশ্যন আছে আমি গম পাইছোঁ কাইলৈ সেইটো হয়তো আসাম ট্ৰিবিউনত আহিব যে যিটো কোচিং চেণ্টাৰ যিখিনি ধৰি লওক ৰেগুলেশ্যন বিল আছে গতিকে তেনেকৈ ৰাজস্থানেও আনিছে গতিকে সেইখনৰ ওপৰত কি আমাৰ ধৰি লওক ডিবেট আছে তাৰ ধৰি লওক কণ্টেক্সটো কি হয় গতিকে উইকেনিং প্ৰভিজনছ এগেইনষ্ট দ্য ডিছক্ৰিমিনেশ্যন গতিকে আমি গম পাইছোঁ যে ৰাজস্থান নিচিনা জেগাত আজিকালি মানে যদিও এইটো এটা মানে হ'ব নালাগে কিন্তু তাত বহুত কাষ্ট বেচিছত কি আছে ডিছক্ৰিমিনেশ্যন আছে গতিকে এইটো বস্তুক এড্ৰেছ কৰিব লাগিব আমাৰ ঠিক আছে যেনেকৈ ধৰি লওক আমি মানে নন ডিছক্ৰিমিনেশ্যন ক্লজ এটা থাকিব লাগিব তাত ঠিক আছে সেই বস্তুটো মিছিং আছে সেইটো ক্ৰিটিচাইজ কৰিছে ক্ৰিটিচিজমটো আমি জানিব লাগিব ইমপ্লিকেশ্যনছ অফ দ্য বিল লিংকেজেছ টু দ্য ইপিচি চিলেবাছ আৰু টাৰ্মছ কোনকেইটা আছে সেইখিনি আমি জানিব লাগিব ঠিক আছে অ'কে লেটছ মুভ হেড লেটছ লোৱাৰ দ্য গোল্ড বাৰ অ'কে গতিকে ইয়াত আমাক কৈছে যে দ্য ক'ৰ ইছ্যুটো কি যে গ'ল্ড স্মাগলিং এণ্ড ইটছ ইকনমিক ইম্পেক্ট আমি গম পাইছোঁ যে ৰাইনা ৰাও গতিকে she has been caught red-hand while she was smuggling gold in a UAE and she was a stepdaughter of a DGP rank officials গতিকে এইখিনি বস্তু ইম্পৰ্টেণ্ট হয় গতিকে যিখিনি ব্লেক মানি হৈ আছে যিখিনি ধৰি লওক দ্য ৰুট কজ অফ স্মাগলিং কেনেকৈ স্মাগলিংটো হৈ আছে এইটো গ'ল্ড স্মাগলিং ওপৰত কুৱেশ্যন আহিব পাৰে ঠিক আছে এইটো এটা মানে হট টপিক হৈ আছে এইকেইদিনত ৰেভিনিউ লছ কেনেকৈ হয় ইকনমিক ইম্পেক্ট কি পৰিছে ইয়াত ইমপ্লিকেশ্যনছ কি আছে মেকিং গ'ল্ড ডিউটি ফ্ৰী ঠিক আছে গতিকে সেইখিনি ইম্পৰ্টেণ্ট হয় ঠিক তেনেকৈ GS পেপাৰৰ লগত যদি আমি লিংক কৰি দিওঁ টাৰ্মছকেইটা যদি আমি চাওঁ তেতিয়া আমি গম পাম যে এনচিয়েণ্ট আৰু এতিয়া মানে হিষ্টৰিকেল লিংকেজ যদি চাওঁ যে ছ'চিয়েল এণ্ড ইথিকেল ডাইমেনশ্যনছখিনি আমি এনেকৈ পাওঁ okay let's move ahead the payments bank seek a higher deposit limit okay so to urge finance minister to consider raising amounts of 5 lakh from the current 2 lakh so to ki payment bank khini ki hoy jate amar payment system to jate smooth hoy tar karone etu eta recommend kora goisile aru payments bank khini amar india mane etu eta special bank hoy thik ase and the rationale behind the payment bank's request so we need for higher deposit limit so gotike 2 lakh pa 5 lakh hobo lage jate amar jehetu economy to boost hoise ami dholok digital transaction ahise so gotike we need some requirements to have this kind of a extended limit in this deposit bank so gotike competitive pressure on the schedule bank logot মানে এই পেমেন্ট ব্যাংক বিলাকৰ এটা ধৰিল কি আছে কম্পিটিশন আছে ঠিক আছে অপাৰেশনাল চ্যালেঞ্জেস ৰিস্ক ম্যানেজমেন্ট এইখিনি কথা কৈছে সো গতিকে স্মল ফাইনান্স ব্যাংক কনভাৰ্জন এ ন্যাচাৰাল ইভলিউশন সো গতিকে এক্সিস্টিং কনভাৰ্জন পাথ কি আছে লিমিটেড সাকসেস that মানে ইস্যুটো কি আছে ৰিগাৰ্ডিং দিস পেমেন্ট ব্যাংকস ইন্ডিয়া পোষ্ট পেমেন্ট ব্যাংকছৰ কথা কৈছে কনসেপচুৱেল ক্লিয়াৰিটি কাৰণে আমি ডেফিনিশ্যন দিয়া গৈছে কি ফিচাৰ্ছক ইয়াত কৈছে যে ক্যান একসেপ্ট ডিপোজিটস বাট ক্যানট লেন্ড তো মানে ইয়াত কথাটো কৈছে যে আপুনি ইয়াৰ পৰা অকল লোন দিব নোৱাৰে ইয়াত ঠিক আছে ইয়াত কেৱল আপুনি ডিপোজিট কৰিব পাৰিব আৰু ইয়াৰ থ্ৰুদি আপুনি পেমেন্ট কৰিব পাৰিব হেকাৰণে নামটো পেমেন্ট ব্যাংক ইয়াত আপুনি মানে লোন বিচাৰি যাব নোৱাৰে মানে ক্ৰেডিট দিব নোৱাৰে আপোনালোকে ঠিক আছে সো গতিকে মাষ্ট ইনভেষ্ট 75% অফ ডিপোজিটছ ইন দ্য গভৰ্নমেণ্ট সিকিউৰিটিজ সো গভৰ্নমেণ্টৰ কাৰণে এইটো লাভ আছে যে ম্যাক্সিমাম অফ देयर ডিপোজিটছ আৰ বিং ইনভেষ্টেড ইন গভৰ্নমেণ্ট সিকিউৰিটিজ সো গতিকে জিছেকৰ ধৰি লওক যিটো ডিমান্ড আছে সেইটো মাৰ্কেটত হাই থাকে বিকজ অফ দিস পেমেন্ট ব্যাংকস ঠিক আছে সো গতিকে এক্সাম্পল আমি দিছো কি পেমেন্ট ব্যাংকস আছে historical perspective আমি দিছো যে কোন মানে পোস্ট ইন্ডিপেন্ডেন্স কি আছে এৰ ন্যাশনালাইজেশন লিবাৰেলাইজেশন ফিউচাৰ ডাইমেনশনস কি আছে এইখিনি বস্তু আমি দেখুৱা গৈছে ঠিক তেনেকৈ লিগ্যাল এন্ড কনস্টিটিউশনাল ডাইমেনশনস খিনি আমি দেখুৱাইছো সো আজি কাৰণে মানে সো হোপ ইউ এনজয় ইয়া যদি কিবা থাকে প্লিজ লেট আস নো ইন দ্য কমেন্ট সেকশন থ্যাংক ইউ